ঐ মা সকে ওটো বিকা গৱে গুটে হাক খাই হেক কইলে বাইখন কি হলা হা ও ইমান চলা কইছ কি হল ও এবু গৌ কমা আহিলে হে ৰাম ৰাম ও পান দুপা খাই চেছ কৰিব যা মই ভাব ও জহনি গো মানুহ যেনে গৰু তেনেকা গৰু আহিলে এৰালকে দিম এৰাল মই এই নামত থৈ দিছো ইমান বস্তা শাক পাচলি কিটা কৈছে পাঁচজোপা গৰুৱে খাবলৈ হৈছেহে মানুহ যেনেকুৱা গৰু তেনেকুৱা এজনী আছেনে নাই জানো ঘৰত পাৰবি তই যে মোবাইল পিটিকি যে বহি আছ তোৰ গৰুৱে যে মোক গোটেই ঘৰত যে গোটেই সেই শাক পাচলি পাঁচজোপা খাই শেষ কৰি গম পাৱ নে বহিয়া ধৰি মই বহিবলৈ নাই তোৰ গৰু চম্ভালিবি গৰুগাত শক্তি থাকিব কথা ক'বলৈ আহিছে তাই নালাগে মোৰ গৰু গোহালিত বান্ধিয়ে থ তোক জেৱাখন তোৰ মুঠতে গৰু চম্ভালিবি ভগা জেৱাত গৰু সোমাবই যদি ঠেং ভাঙিব নালাগে তোৰ গৰু অতি সোনকালে তোৰ গোহালিত বান্ধিবি নহ'লে তোৰ গৰু তোক ঘৰ আহি নাপাই মই কৈ দিছো কি কলি গৰু যদি নহয় ভাল তোৰ ঠেং ভাঙি দিব যাব মোক কাঠ ঠেং ভাঙা গৰু চম্ভালিবি নে কি হয় কথা ক'বলৈ আহিছে তই পক্ষিয়া পেলাই গুটি তাতে কাক গৰু ঠেং ভাঙা কথা ক'বলৈ আহিছে কাৰ গৰু ঠেং ভাঙা কথা ক'বলৈ আহিছে মই চুলি যায় মোক ঘপালা আছে নোলা নহ'লে মই গৰুৰে ছবি পাম গৰু দুখ পাইছো বোলো ঐ মুছলি কাল হৈছ এই যে মই পাইছো এই দে ও মা কি লাগিছে ও মোবাইল কি ইছা শাক পাচলি খাই কৈছে গৌ বান্ধিব মুঠতে নহ'লে ঠেং চেং ভাঙি পঠিয়াই দিম মই ঠেং ভাঙি পঠিয়াই দিম গৌ একদম ঠেং ভাঙি পঠিয়াই দিম ভাঙচোন ভাঙ গৌ বান্ধিব মুঠতে হাউৰজন নিচিনা একে জুলি পখিয়া শেষ কৰি পেলাও দুইজনীয়ে যাই হ'ব গৌ বান্ধিব মুঠতে কৈ দিলো মই গৌ নেবান্ধে চালে গোটেই মোৰ শাক পাচলি কেইটা খাই শেষ কৰি দে গোটেই পান কিজোপা খালে মোৰ ভাগত এই চা বকি থৈ আহিছো বকি দিলে তই চুলি পখিয়া থৈ আহিছ ঘৰ পালে কি গৌ খেলা ঠিক চা দি থৈ আহিছো আগৰে বয়ে খালকে দি থৈ আহিছো গৌৰ ঠেং ভাঙিয়ে বোলো গৌ বান্ধি দি বুলি কৈ তোৰ ভগাই চুলি দিলে গোটেই বোকা চুকা লাগি আহি কেলে মোৰ গোটেই চুলি থৈ কিবা জুকাই পেলালে হৰি চুলি ধোৱা ধে কৰিলে দুজনী ভগৱান দুখ পালি নে ক'বাত কিনিবাকে মোৰ বিষাই আহিছে একদম যেনেকৈ ঘটালি পেলাইছে বল মলম চলম অকমান সানি দিমগে হ'ব মলম নালাগে মুঠতে মোক গৰু যদি নেবান্ধে না আমাৰ ঠেং ভাঙিমেই এবাৰ গৰু হ'ব দেহো যাব কলি নহয় ঠিক আছে হ'ব আৰু নকবি ইমান কষ্ট শাক পাচলি কৈছো পান কিজোপা ঘৰতে বোলো উঠকচোন ইমান কিনি খাব লাগে সিহঁতৰ গৰুৱে আহি গোটেই এখন টকিলং কৰি খালে কেলে বাবা গালি নেপাইম বা ভালে কৰিলি দে ভাবিলে জেওৱা নিদিয় বোলে মই নতুন জেওৱা দিছে সেইবোৰ গোটেই জেওৱাই ভৰ্তি হৈ আছে হেৰি দেখোন ভাঙিলে আকৌ চুকটো ভাঙিলে সোমাইছে পোৱালি গৰু যে চুকটো ভাঙি মেলি সোমালে শেষত আমাৰ এতিয়া গৰুক দুখ দিছে আমাক দুখ দিছে তথাপি হেৰি বোলে গৰুক দুখ দিছে বোলে সেইটো কাটি যাওক আমাকে দুখ দিছে গম পাই নাই আমি বোলে জেওৱা নিদো বোলে সেই নতুন জেওৱা কেইখন ভাঙি সিহঁতৰ গৰুৱে সোমাই লাগে এতিয়া আকৌ আমাৰ বোলে জেওৱা নিদো বুলি ক'বলৈ আহিছে মই কৈছো নতুন জেওৱা ভাঙি বোলো তহঁতৰ গৰু সোমাইছে আইঅ নেমানে একেবাৰে একদম কটা মাৰি দিছে মোক একেবাৰে হেৰি পদুমীয়েও ইমান উৎপাতি মই একেবাৰে বোৱাৰীজনী বৰ চাই মুখে কৈছে বোলে বুধেছে বোৱাৰী বোলে বৰ চাই আইঅ মোৰ নাম লৈছে তাই মই গ'লে তাৰপিছত তামোল চালি এখন ধুনীয়াকে কেতিয়াবা দিয়ে মানুহক দেখুৱাই সাদৰি আকৌ সেইটো কথা আৰু কম নহয় তেতিয়াহ'লে আপুনি বহক মোৰ বিৰাট গৰম আছে গাটোকে ধুই লওঁগৈ যা এইবোৰ গোটেই মোৰ চকু ধুই দিছে যা গোটেই বোকাই পানী এখন ৰাম ৰাম কমতি বোৱাৰী নহয় তেতিয়াহ'লে এজনী মই গ'লে ইমান ধুনীয়াকে আইতা বুলি মাতি তামোল এখন খুৱাই পঠিয়াই
বেছিকে হাইকে যে নালাগিবি দে বই বেছিকে নালাগিবি গাঁওখনৰ বদনাম আহিব বেছিকে নালাগিবি গাঁওখনৰ বদনাম আহিব দে যে বহি আছ বহি আছ আছ না ইয়ালে গাইছিলি তোৰ বোলে বইজনী কম নহয় দে তোৰ বইজনী কম নহয় তোৰ বইহে বেছি চা বুলি কোৱা শুনিছো আকৌ বোলে তোৰ বইয়ে মোৰ নাম লৈছে তই কম পালি কি বুলি বোলে বুধেশ্বৰী বইজনী কম নহয় বোলে মোৰ বইজনী কি বুলি কবি আছে তই নুশুনিলি নি মই নাই নহয় মই সেই যেতিয়া তাহাঁতি দুজনী চুলিয়া ধুইছিলি কৈছে তোমাতে পাইছোহি হয় নি আৰু তই নাছিলি কিয়নো ক'তনো তেতিয়াহ'লে মই ভিতৰত আছিলো আৰু আজিকালি কি চাচোন তই আজিকালি বোৱাৰী আগতে এতিয়া তই মই চাচোন আজি বেলেগ এখন গাঁৱৰ পৰা একেলগে একদম বোৱাৰী বা বুঢ়ী হ'লো আজিলৈকে এনেকৈ কাজিয়াখন লাগি পালো নাই পোৱা তোমাক আজিকালি বোৱাৰী কোনো কম নহয় মোৰ যদি কম নহয় তোৰ জানো কম নহয় গম পালি সেইটো মই গম পাইছো ভাল বুলি নকওঁ নহয় ৰচোন তই কথাটো শুন সেইটো মই গম পাইছো কিন্তু বোৱাৰীজনীয়ে মোৰ নাম হ'লেও ল'ব নালাগিছিলে তোৰ মাৰৰ সমান তোৰ মাকুৰৰ সমান মই আহোঁ হয় গম পাইছো তাই কৈ থৈছো ন মোৰ নাম ল'ব লাগিছিলে মই তাইক মই কৈ থৈছো নহয় তোৰ মুখতো ঠিক কৰিবি তোৰ তাইৰ কাৰণে হ'ব এতিয়া মোৰ তোৰ লগত মই বেয়া হ'ব নোৱাৰো নহয় আমি এতিয়া গাঁওখনত আছো কেইজনী তই আছ মই আছো পদুমী আছে নীলেশ্বৰী আছে আমি কেইজনীহে যিহেতু কি আছে এতিয়া আমি যদি ভাবিকে ইজনী গৰু ছোৱালীৰ লগত নমনা নমনিকে থাকো এতিয়া বোৱাৰীবোৰক বুজাব লাগিব আমি এতিয়া আজিকালি ছোৱালী আৰু কি আছে আমাৰ দিনৰ নহয় আমাৰ দিনৰ নিচিনা নহয় আজিলৈকে আমি এখন কাজিয়া লাগি নাপালো বুঢ়ী হলো সেইটো বুলিয়ে নহয় মই কিন্তু বৰ দুখ পাইছো মই বৰ দুখ পাইছো সেইটো ভুল মই মানিছো তোৰ নামটো ল'ব লাগিছিলে তাই আমাৰ তাইও মুখখন কম নহয় বৰ চুকা মোক বৰ চুকা তোৰ চম্ভালিও কম নহয় চম্ভালি তোৰ বৈয়েও গভীৰ চিধা চুলি গুচাতে ধৰিব নালাগে নহয় আমাৰজনীও হয় নি মোৰ বৈয়ে ধৰিছিলে সুধিম তেতিয়াহ'লে সুধিবিচোন কোন মিছা ধৰিবি আকৌ সেই বুলি আৰু সেই চুলিত ধৰা ধৰি কৰিলে বাৰু লাজ তহঁতি চুলিত ধৰা ধৰি কৰিছ তহঁতি না হয় নহয় বাৰু আৰু তহঁতি বাৰু সেই মোৰ নামটো লোৱাটো মই বৰ ভুল পাইছো কিন্তু দেই এই গাঁওখনত যদি তোৰ বোৱাৰীয়ে মোৰ নাম লৈছে বুলি কোৱা হয় নাই কিন্তু তোৰ নাকটো যাব আকৌ এইটো তোৰ নাকটো যাব এই জগ আৰু দে এইবোৰৰ পৰা শান্তি নাই কি কৰিবি তোৰ বোৱাৰী একদম এই পুলিচ এইবোৰ বোৱাৰী পঢ়িছোহে আৰু মই এইবোৰ আৰু মান সন্মান চব যাব কোনোবা দিনা গম পালি নে হ'ব তেতিয়াহ'লে হেৰি নহয় এবাৰো বাদ দে সেইবোৰ কথা এতিয়া সেই তোৰ বোৱাৰীকো সেইখিনি বুজাবি আৰু গৰু চাচোন বা হয়ো হয় আকৌ সেইজোপা পাণজোপা চাচোন তই বেছি দিম কালে পৰহিলে বেছি দিম চব শেষ হৈছে নতুন দেৱাখন চা তলত গোটা ভাঙি কিনে ভাঙি সোমাইছে বাঁহ এটা লৈ আহিবিগে মই তহঁতৰ কাম মানুহ এটা আছে ন তাকে পঠিয়াই পিনি মুখৰ পৰা বাঁহ এটা আনি পিনি এই জেওখন দি ল'ম গম পালি লৈ যাবি যে দুজন আছে আমাৰ বাঁহৰ ভাগ হোৱা নাই লৈ পাঁচটাই দিবি মোৰ এনেও বাঁহ কম এবাৰ পাঁচটাই দিবি মুঠতে সেইবোৰ হেৰি এইবোৰ বোৱাৰীবোৰৰ লগত সেইবোৰ লাগি আমি এইবোৰ নিজৰ সেই সন্মান হানি কৰিব নোৱাৰো নহয় গম পাইছ না হ'ব এইবোৰ বোৱাৰী আৰু হ'ব তই বোৱাৰীক বুজাবি ময়ো সেইজনী কম সেইজনী মই আজি কৈ থৈ আহিছোঁ তোৰ মুখখন ভাল নহয় বুলি হ'ব হেৰি ক মই যাওঁ খালি বেয়া চেয়া পাই থাকিবি দুইজনী সমান নেকি তই এজনীকো অকলে তই দেখিব নোৱাৰ গম পালি মই সেই চুলি ধৰ মই নথোৱাহেঁতেন দুইজনী আজি কি হ'লহেঁতেন ঠিক নাই আই মই ধৰিলো বুলি দেই মই ধৰিলো বুলি সঁচাকে মই মোক গম নাপাওঁ চুলিত ধোৱা বোৱাৰী বোলে গোট খাইছে বুলি ক'লে গাঁওখনৰ বদনাম হ'ব ৰাস্তা বনাই ৰ'দ চাইছে গাড়ী এইবোৰ মটৰ চাইকেল ৰখাই চাইছে মই এতিয়া দেখি পিনি মই ইমান লাজত একদম থাকিব পৰা নাই ভাবিছ আইও মই এনেকে আহিছো মানুহে সুধিছে ন আপোনাৰ ঘৰত কি হ'ল চুলি কৈ থকা নিচিনা দিছো চুলি কৈ মই কাৰো কথা নাই কোৱা আইও মই নুশুনা ভাও ধৰি আহিছো মই একো নাজানো বুলি কৈছো হ'ব মই বোলো ৱা বাহিৰত এইবোৰ কিহৰ হুলস্থুল হৈছে মাইকী মানুহ তোৰ তাৰ শুনিছই নহয় মানুহবোৰ কেনেকুৱা তোৰ বৈ মাতো কিয় নাই মোৰ বাৰী মাতো টান আইও এনেকুৱা চিঞৰ বাখ মই আৰু বাহিৰলৈ দৌৰ মাৰিছো দেখিছো দুইজনী একদম আমাৰ যুঁজ লাগি আছে নহয় আইও তাৰপিছত মই এৱালো আকৌ তোৰ বোৱাৰীজনী একদম মেখেলা দাঙি মোৰ ওচৰলৈ একদম হেৰি কৰি আহিছে জাং খাই আহিছে তেহে তই ভাবি চাচোন হয় সেইটো হেৰিয়তে আমাৰ বোৱাৰীজনী ক'লে বাৰু মই নাই কোৱা বুলিও নকওঁ বোলে বুধেশ্বৰী বোৱাৰী কম নহয় বুলি কিন্তু বোলে তোৰ বোৱাৰীওতো মুখে লাগিছেগৈ তই ভাবি চাচোন তেতিয়াহ'লে হ'ব আকৌ তোৰ আকৌ নামটো লোৱা নাই নহয় মোৰ বোৱাৰীয়ে লৈছে নেকি আইতা বুলিয়ে সন্মান কৰিছে আইতা বুলিও কোৱা নাই গৰু চম্ভালি থ'ব মোক আঙুলি টুৱাই কৈছে দেই তোৰ বোৱাৰীয়ে হ'ব দিয়ক মই যাওঁ যা বোৱাৰীক চম্ভালি ৰাখিবি খালি দেই হ'ব সেই বুলিয়ে তোৰ মোৰ মাজৰ সম্পৰ্কটো বেয়া নকৰিবি আকৌ হ'ব দে যা হ'ব মই যাওঁ